Hello everyone, কি খবৰ আপোনালোকৰ আকৌ ময়ুৰী ফ্ৰম ময়ুৰ পংখী চেনেলত ময়ুৰীয়ে বেলেগ এটা ভিডিঅ' হৈতে আপোনালোকৰ মাজলৈ আহিছোঁ আপোনালোকে চাই চাই গৈ থাকিব খবৰ আপোনালোকৰ সকলোৰে ভাল গতিকে এতিয়া আজিৰ দিনটোত কি কি কৰোঁ সেইখিনি মই দেখুৱাম বুলি ব্লগটো আৰম্ভ কৰিছোঁ গতিকে আপোনালোকে চাই চাই গৈ থাকিব কেনেকুৱা পায় আপোনালোকে শেষত কমেণ্ট কৰি জনাব আৰু আপোনালোকৰ ওচৰত সদায় এনেকৈ এটা এটা নতুন নতুন ভিডিঅ' দিবলৈ চেষ্টা কৰিম গতিকে সকলোখিনি আপোনালোকে চাই গৈ থাকক এতিয়া কাতিমা সোমাইছে এতিয়া ৰাতিপুৱা কিন্তু অকণ ঠাণ্ডা হয় এতিয়া কিন্তু ইমান গৰম উঠিছে আৰু গৰম বহুত পৰি গৈছে এতিয়াও মানে এতিয়া আৰু ঠাণ্ডা দিন এয়া ছোৱালী আহি গ'ল আজি তাই স্কুল বন্ধ কাৰণে আমুক ওচৰলৈ আহিলে এতিয়া এতিয়া বোলে অকণ ল'ব লাগে তাইক বোলে বাপেকেও লয় ময়ো লওঁ বাৰু দুয়োটাই সমানেই লৈ থাকোঁ কিন্তু মানে এতিয়া আজি বোলে অকণ লৈ দিব লাগে কোচত এয়া তেনেকুৱা পঢ়া শুনা কৰিলে ৰাতিপুৱা পঢ়া শুনা কৰি পেলাই কিবা এয়া স্কুলৰ কাম কৰি আছিলে আঠা চাঠা লৈ কিবা কিবি বনাই আছিলে সেইখিনি কৰিলে মেলিলে কৰি মেলি চাকি বনাইছিলা স্কুলত যে মেমে যে বনাইছিলে চাকি বনাবলৈ শিকি আহিছো পাইছা নে নাই পাইছা অঁ শিকিব লাগিব পাৰিব লাগিব চব কামবোৰ কয় পাৰিব লাগিব এতিয়া অকণ কোচত লৈ লৈছোঁ কোচত লৈ ভাত পানী বনাওঁ ভাত পানী বনাই থাকোঁ আৰু ভাতখিনি নেদেখুৱাওঁ বেলেগ কিবা এটা বনাম বুলি ভাবিছোঁ সেইখিনি আপোনালোকক দেখুৱাম বাৰু ঠিক আছে এতিয়া মই ভাতখিনি বনাই আজৰি হৈ লওঁ আৰু আপোনালোকক মই কি বনাওঁ সেইটো দেখুৱাম কি কি যোগাৰ কৰি ৰাখিছোঁ এতিয়া বনাম বুলি আৰু কাইলৈ পৰহিলৈ দেৱালী আহি আছে গতিকে সেইখিনি বনাই পেলাই ৰেডি কৰোঁ আৰু ছোৱালীয়েও কৈছে মায়ে তুমি বনোৱাচোন খাওঁ দোকানৰ পৰা আনি খোৱাতকৈ আজি তুমি বনাই দিয়া এয়া আমি লকডাউনৰ টাইমত খুব ঘৰতে আছিলোঁ যেতিয়া খুব বনাই খাইছিলোঁ তেতিয়াই বহুত শিকা হৈছিলে যি টি বস্তু বনাবলৈ আৰু তেতিয়াই বনাই পেলাই খাইছিলোঁ ঘৰত তেতিয়াৰ পৰা বনোৱা নাই ভাবিছোঁ আজি বনাওঁ আপোনালোককো দেখুৱাই দিওঁ ঠিক আছে আপোনালোকে এতিয়া মোৰ লগে লগে চাই গৈ থাকিব আৰু মই ভাতখিনি বনাই আপোনালোকক মই দেখুৱাই আছোঁ মই কি কি যোগাৰ কৰোঁ ভাত বনাবলৈ আৰম্ভ কৰোঁতে আমাৰ কাষৰ খুৰীজনী পাৰ্চেল এটা আহিলে খুৰীহেঁত ঘৰত নাছিলে গতিকে পাৰ্চেলটো আনি লওঁগৈ ভাবিলোঁ ফোনটো অহা দেখি পাৰ্চেলটো আনি লওঁ আনি পেলাই বনাওঁ কি বনাওঁ আপোনালোকক সেইখিনি মই দেখুৱাম বাৰু ঠিক আছে এতিয়া মই পাৰ্চেলটো আনি লওঁগৈ তাৰপিছত আপোনালোকক মই কি বনাওঁ সেইখিনি দেখুৱাই আছোঁ কি আনিলা তুমি এতিয়া কি আনি লাগে কাৰ হয় আইতাৰ ভাল লাগিছে মানে ৰ'দ পৰি আছে লাহে লাহে গৈ থাকা দুপৰীয়া ভাত ৰান্ধি হৈ গ'ল হোৱাৰ পিছত এতিয়া মই বনাবলৈ লৈছোঁ ঘৰতে বনাম ঘৰত বনোৱা ৰসগোল্লা আৰু মই কেনেকৈ বনাওঁ বেছিও বস্তু নালাগে সেইখিনি আপোনালোকক দৰকাৰ দেখুৱাম আপোনালোকক আৰু আপোনালোকক এনেকৈ বনাই খাব এখন দেখিছে এখন কটন কাপোৰ এখন লৈছোঁ বগা চাফা কাঠ কাপোৰ এখন ধুই থোৱা আছে আৰু এইখন মই এইটো কামতে ব্যৱহাৰ কৰিবলৈ থৈ দিছোঁ গতিকে এখন আজিও উলিয়াই পেলাই আকৌ ধুই লৈছোঁ ঠিক আছে এতিয়া মোক কি কি লাগিব সেইখিনি বস্তু মই দেখুৱাই থাকোঁ আপোনালোকক ছোৱালীয়ে কৈছে কিবা এটা বনোৱাচোন মাৰ ঘৰতে তুমি আগতে যে লালমোহন বনোৱা ৰসগোল্লা বনোৱা কাই আজি কেইবাদিনো হ'ল কৈ আছিলে কৈ থকা দেখি মই আজি ক'লোঁ বনাই মই কালিয়ে কৈছোঁ বোলো কাইলৈ বনাই তোমাক দেখুৱাই দিম তুমি ঘৰত থাকিবা নহয় দেখুৱাই দিম কালি মই তেনেকৈ ক'লোঁ গতিকে এতিয়া মই তাইক বনাই দেখুৱাই দিওঁ তাই শিকিব হ'লে এতিয়া কথা শুনিছে আপোনালোকে কথা তাই শিকিব হৈ গ'ল গতিকে তাইক শিকাই দিওঁ আৰু এতিয়া নেকি ঠিক আছে আহক আপোনালোক মোৰ লগে লগে আপোনালোকে চাই গৈ থাকক আমুল তাজা লৈছোঁ আধা লিটাৰ তাৰপিছত এইটো গুড়ি পাউডাৰৰ পেকেট দুটা লৈছোঁ এই দুটা 5 টকীয়া বাৰু তাৰপিছত এইটো কাপেৰে 2 কাপ চেনি দিম আৰু এতিয়া ইলাচি 3টা লৈ লৈছোঁ তাৰপিছতে গাখীৰখিনি দি পেলাই গাখীৰখিনি ফটাই লওঁ চানাটো বনাই লওঁ গাখীৰখিনি চানা যিটো হ'ব সেইটোৰে মই কেনেকৈ বনাম দেখুৱাম আপোনালোকক দেখুৱাই গৈ আছোঁ ঠিক আছে চাই আপোনালোকে চাই চাই আহি থাকক মোৰ লগে লগে আধা লিটাৰ গাখীৰৰ পেকেটটো গাখীৰখিনি ঢালি লৈছোঁ এতিয়া গাখীৰখিনি চানাটো বনাই লওঁগৈ অকণমান দেৰি গাখীৰখিনি উতলাই লওঁ ঠিক আছে মোৰ লগে লগে আপোনালোকে আহি থাকক গাখীৰখিনি গৰম কৰি আছোঁ গাখীৰখিনি এতিয়া উতলিছে উতলি গ'লে অকণমান নেমু ৰস দি দিম নেমু ৰস নাথাকিলে ভিনেগাৰ থাকিলে ভিনেগাৰো আপোনালোকে দি দিব পাৰিব আৰু মই মোৰ নেমু আছে নেমুকে দিম ভিনেগাৰো আছে কিন্তু নেমুকে দি পেলাই মই গাখীৰখিনি চানাটো বনাই লওঁ এয়া গাখীৰ উতলি আহিলে এতিয়া মই নেমু কণীয়াত চেপি দিম এয়া উতলি থকা গাখীৰখিনি তেতিয়া মই এয়া নেমু ৰস দি দিছোঁ এই নেমু ৰস দিলে এনেও সোনকালে চানা হৈ যাব ফাটি যাব গাখীৰখিনি এয়া এয়া দেখিছে কি ধুনীয়া হৈ গৈছে এতিয়া অকণমান সময় ইয়াত ৰাখিম ৰাখি পেলাই এইখিনি মই নমাই দিম ঠিক আছে এইখিনি মই নমাই দিম তাৰপিছত কেনেকৈ বনাওঁ আপোনালোকক দেখুৱাইছোঁ সহজ পদ্ধতিৰে হ'ব ৰসগোল্লা আপোনালোকে এনেকৈ বনাই খাই চাব এই গাখীৰখিনি ফাটি পেলাই এয়া চানা তৈয়াৰ হৈ গৈছে এতিয়া মই কাপোৰখনত দি কাঢ়ি লওঁ তাৰ কাঢ়ি লোৱাৰ পিছত
কাপোৰ এখনত দি কাঢ়ি ল'ম। কাঢ়ি পেলাই অলপ পানী দি ধুই দিম, যিহেতু নেমু অকণ দিছিলোঁ, নেমুকণ দিছিলোঁ কাৰণে এয়া এতিয়া মই এয়া মোৰ চাফা যিখন কটন কাপোৰ আছিলে কটন কাপোৰখনত দি দিলোঁ। দি পেলাই কাঢ়ি দিম এইখিনি, তাৰপিছত আপোনালোকক সেইখিনি মই দেখুৱাই আছোঁ, আপোনালোকে চাই গৈ থাকক গৈ থাকক গৈ থাকক। এতিয়া ঠাণ্ডা পানী দি ধুই দিম, যিহেতু নেমুখিনি দিছিলোঁ কাৰণে। এয়া এতিয়া মই নেমু দিছিলোঁ কাৰণে এইখিনি ভালকৈ অকণ ধুই দিম, এয়া ধুনীয়াকৈ ধুই দিম। ধুই পেলাই কাপোৰখনে টুকি ল'ম, টুকি পেলাই অকণমান সময় থৈ দিম, ঠিক আছে? আপোনালোকে এনেকৈ থৈ চাব আৰু বনাই ট্ৰাই কৰিব। মই আপোনালোকক দেখুৱাইছোঁ যে সদায় খাব লাগিব সেইটো নহয়, কেতিয়াবা ট্ৰাই কৰি চাব, এনেকৈ বনাই খাবলৈও মন যায় ঘৰতে বনাই, ঠিক আছে? এইখিনি এতিয়া 10 মিনিটমান হৈ গ'ল এয়া থৈ দিছিলোঁ, এইখিনি এতিয়া উলিয়াই লওঁ। উলিয়াই পেলাই এইখিনি লাডু বনাওঁ, মানে এয়া অকণ মঠিব লাগিব, এয়া কেনেকৈ মুঠি দেখুৱাই দিম। এতিয়া চেনিখিনি লৈছোঁ, চেনিখিনি এতিয়া চচ এটাত পানী অকণমান দি পেলাই অলপ উতলাই লওঁ। এইখিনি চেনি দানাটো বনাই লওঁ, চেনি দানাটো জোখত দি লওঁ গতিকতে। সেইটো কেনেকৈ বনাওঁ সেইটো আপোনালোকক মই দেখুৱাই দিছোঁ। চচ এখনত অকণ পানী লৈ লৈছোঁ, তাৰপিছত চেনি একাপ লৈছোঁ, প্ৰয়োজন অনুসাৰে আপোনালোকে লৈ ল'ব যিমানখিনি প্ৰয়োজন হয়। আৰু ইয়াত এয়া একাপ চেনি লৈ ইয়াত দি দিছোঁ, এইখিনি উতলিবলৈ দিওঁ, চেনি দানাটো ঠিক ৰেডি হওক। আৰু মই 3টা ইলাচি লৈ লৈছোঁ, এই 3টা, এই ইলাচি 3টাও তাত দি দিওঁ, ঠিক আছে? এনেকৈ আপোনালোকে বনাই খাবলৈ ট্ৰাই কৰিব এবাৰ। এতিয়া প্লেট এখনত এইখিনি উলিয়াই ল'লোঁ, উলিয়াই লৈ পেলাই এতিয়া অলপ দেৰি মঠি ল'ম এইখিনি, কেইটা হয় নাজানো, আপোনালোকেও এনেকৈ সৰহকৈ বনাব। মই 1.5 লিটাৰ গাখীৰৰ পেকেট এটা দি বনাইছিলোঁ, তাৰপিছত এতিয়া এয়া পাউডাৰ গাখীৰৰ পেকেট এইখিনি দি দিম, দি পেলাই অলপ দেৰি মঠিম। এইখিনি দিব দিলে বেছি ভাল লাগে কাৰণে দি দিছোঁ, সেইখিনি দি দিলোঁ, দি এতিয়া অলপ দেৰি মঠি দিম। এনেকৈ মঠি পেলাই হাতেৰে লাহে লাহে গোল কৰি দিম, ফাটি নোযোৱাকৈ। চেনিৰ দানা ৰেডি হৈছে, এইখিনি 5 মিনিটমান মঠিম আৰু, 5 মিনিটমান মঠি পেলাই গোল বনাই লওঁ। তাৰপিছত তেনে সহজ বনাবলৈ, কিন্তু আপোনালোকে বাৰু বনাই খাই চাইছেনে আগতে, তেনেই সহজ বনাবলৈ ৰসগোল্লাটো, বেছি টান নহয়। আৰু এনেকৈ বনাই খাই চাবই, ঠিক আছে? মই এতিয়া লাডুকেইটা বনাই লওঁ, 5 মিনিটমান এনেকৈ হৈ যাব মঠা, তাৰপিছত লাডুকেইটা বনাই লওঁ। এয়া মোৰ ৰসগোল্লাৰ বাবে লাডু ৰেডি হৈ গ'ল। এয়া এতিয়া মই এইখিনি যিখিনি চেনিৰ দানা বনাই থৈছোঁ মই, আৰু সেইখিনি মানে অকণমান উতলিবলৈ দি থৈছিলোঁ, এয়া উতলিবলৈ দিব। আৰু উতলিলে এনেকৈ টুপটুপকৈ এটুপ এটুপকৈ টুপটো ছিগি গ'লেই, ছিগি গ'লে আঠাটো হ'ল বুলি ভাবিব। আৰু এতিয়া মই এইকেইটা দি দিছোঁ ইয়াত, সেই কেনেকুৱা হয় সেইটো নাজানো। আৰু আপোনালোকে চাব দেখুৱা, মই ফালি দেখুৱাম বাৰু এইখিনি পিছত, ঠিক আছে? এইখিনি এতিয়া মই ইয়াত দি দিছোঁ, এইয়া আমাৰ ৰসগোল্লা ৰেডি হৈ গৈছে। দেখা ৰসগোল্লা ৰেডি হৈ গৈছে, এয়া অকণ দেৰি উতলিব দিছোঁ, চেনিৰ পানীটো সোমাব দিছোঁ। আৰু এয়া হৈছে হৈছে, আপোনালোকে এনেকৈ কম খৰচতে বনাই খাবলৈ চাব এনেকৈ। গেছটো ল' ভলিউমত দি পেলাই অকণমান এতিয়া অকণমান বহাই দিছোঁ, আৰু এয়া মোৰ ৰসগোল্লাখিনি ৰেডি হৈছে। এয়া আপোনালোকে দেখিছেই চাগে নিশ্চয় কেনেকুৱা হৈছে, সেইখিনি আমি পিছত মই ফালি পেলাই এটা দেখুৱাম আপোনালোকক। এতিয়া এইখিনি নমাই লওঁগৈ, তাৰপিছত আপোনালোকক মই দেখুৱাই আছোঁ। এইটো আমাৰ ৰসগোল্লা ৰেডি হৈ গ'ল, এয়া ছোৱালীয়ে খাই বোলে, এতিয়া এয়া ছোৱালীক দিছোঁ সেইকাৰণে। এইয়া এনেকৈ আপোনালোকে বনাই খাবলৈ চেষ্টা কৰিব। আজি ময়ূৰী ফালৰ পৰাই ৰসগোল্লা বনোৱা ৰেচিপি এখন দিলোঁ, আপোনালোকে বনাই খাব। এয়া ছোৱালী আনিছে খাবলৈ, খাই বোলে তাই। আজি আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ হোমমেড ৰসগোল্লাৰ ৰেচিপি, গতিকে কেনেকুৱা পায় আপোনালোকে নিজেও বনাই ঘৰত ট্ৰাই কৰি চাব এবাৰ। আৰু পিছলৈ এনেকৈ কিবা কিবি ভিডিঅ' দি থাকিম, আপোনালোকে চাই পেলাই গৈ থাকিব আৰু মোৰ ভিডিঅ'টো কেনেকুৱা পায় শেষত জনাব, ঠিক আছে? আজি ভিডিঅ'টো পৰা ইমানটা সামৰণি মাৰিছোঁ, বাই বাই। আকৌ লগ পাম আন এটা ভিডিঅ'ৰ সৈতে, বাই বাই।